উত্তৰ কমলাবাৰী শাখা সাহিত্য সভা প্ৰকাশনৰ উদ্যোগত কবি কন্দৰ্প কুমাৰ কলিতাৰ আতংকিত সময় উন্মোচন। কৃষ্ণকান্ত সন্দিকৈ, অতুল চন্দ্ৰ হাজৰিকা আৰু পাৰ্বতী প্ৰসাদ বৰুৱাৰ স্মৃতি দিৱস পালন। অসম সাহিত্য সভাৰ দুগৰাকী প্ৰাক্তন সভাপতি কৃষ্ণকান্ত সন্দিকৈ আৰু সাহিত্যাচাৰ্য অতুল চন্দ্ৰ হাজৰিকাৰ লগতে গীতিকবি পাৰ্বতী প্ৰসাদ বৰুৱাদেৱৰ স্মৃতি দিৱসটি গীত, মাত, কবিতা আৰু গ্ৰন্থ উন্মোচনেৰে পালন কৰে উত্তৰ কমলাবাৰী শাখা সাহিত্য সভাই। শাখাৰ সম্পাদক শংকুসিদ্ধ নাথে আগবঢ়োৱা অনুষ্ঠানটোত তিনিওগৰাকী বৰেণ্য সাহিত্যিকৰ সোঁৱৰণত বন্তি প্ৰজ্বলন কৰে উত্তৰ কমলাবাৰী শাখা সাহিত্য সভাৰ সভাপতি কনক চন্দ্ৰ বৰুৱাই। ৰমহা শেৱালী সাবিত্ৰীৰ উচুপনি বাইদেউ ভনীৰ সতীত্ব বোৱাৰীৰ সেন্দুৰ শূন্যতাত মাতৃৰ হৃদয় এতিয়া আকৌ আহিছে উচুপি যি কথা কৰা জানো চা পাহৰি গলা হয়তো মাজুলীত বহুতো শাখা সাহিত্য সভা আছে, কিন্তু তেওঁলোকক নজনায়। হয়তো সংকুচিত নাথ বা মনোৰঞ্জন এগৰ বাবেই তেখেতে আমাৰ উত্তৰ কমলাবাৰী শাখা সাহিত্য সভাক এই দায়িত্ব অৰ্পণ কৰিছে। তেখেতৰ যুগ যুগান্তৰ ভগৱানৰ স্থানত তেখেত যাতে সদায়েই আনন্দময় পৰিৱেশত তেখেতৰ আত্মা থাকে, আমি সেইটো কামনা কৰিছোঁ। কৃষ্ণকান্ত সন্দিকৈৰ প্ৰতি, তেখেতৰ আত্মাৰ প্ৰতি আমাৰ অসমৰ ৰাইজে, ভাৰতবৰ্ষৰ ৰাইজে, জনগণে সদায় মূৰ দোৱাই থাকিব। গতিকে সেই শিল্পী গোলাপ চন্দ্ৰনাথৰ কণ্ঠৰে পাৰ্বতী প্ৰসাদ বৰুৱাৰ গীতেৰে শুভাৰম্ভ কৰা সভাখনিত মুষ্টিমেয় সাহিত্যকৰ্মীৰ উপস্থিতিত ভিডিঅ' কনফাৰেন্সিঙৰ মাধ্যমেৰে উন্মোচন কৰা হয় কবি কন্দৰ্প কুমাৰ কলিতাৰ কাব্যগ্ৰন্থ আতংকিত সময়। গ্ৰন্থখন উন্মোচন কৰে অসম সাহিত্য সভাৰ প্ৰাক্তন কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক তথা ৰঙাচাহী মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ ৰাম সাগৰ নাথে। মাজুলীৰ পৰা ৰজনীকান্ত বৰদলৈ, টাইমলাইন অসম। চাই থাকক টাইমলাইন অসম। যদি ফেচবুকত চাই আছে, পেজটো লাইক আৰু ফলো কৰক, আৰু যদি ইউটিউবত চাই আছে, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।